কলিয়াবৰ আৰক্ষী থানা আৰু মিছা আৰক্ষী চকীৰ যৌথ অভিযানত প্ৰায় এমাহৰ ভিতৰতে ধৰিবলৈ সক্ষম হয় এটা ডকাইতি কাণ্ডৰ লগত জড়িত মুঠ ছজনকৈ ডকাইতক। উল্লেখযোগ্য যে যোৱা 30 জুলাই তাৰিখে কলিয়াবৰৰ বৰালি গাঁৱত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত ব্ৰইলাৰ কোম্পানীত কৰ্মৰত পল্লৱ বৰদলৈ নামৰ এজন যুৱকৰ পৰা এটা 8 জনীয়া ডকাইতৰ দলে লুটি লৈ গৈছিল এখন পালচাৰ বাইকৰ লগতে মানিবেগ আৰু মোবাইল ফোন। ঘটনাৰ পিছতেই আৰক্ষীয়ে চলাইছিল ক্ষিপ্ৰতাৰে অভিযান আৰু এতিয়া প্ৰায় এমাহৰ ভিতৰতে আৰক্ষীয়ে ধৰিবলৈ সক্ষম হ'ল ঘটনাৰ লগত জড়িত ছজনকৈ দুৰ্ধৰ্ষ ডকাইতক। আৰক্ষীয়ে ইতিমধ্যে ৰহমত আলী, জহিৰুল ইছলাম, আছাদুল হক, হাৰুণ ৰচিদ, ৰফিকুল ইছলাম আৰু মুকছিদুল নামৰ 6টাকৈ দুৰ্ধৰ্ষ ডকাইতক উক্ত ডকাইতি কাণ্ডৰ লগত জড়িত থকাৰ বাবে গ্ৰেপ্তাৰ কৰিছে। ডকাইতে লৈ যোৱা বাইকখনৰ সন্ধানত বৰ্তমানো তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। ইফালে আজি কেইদিনমানৰ আগতে কলিয়াবৰৰ ৰেকা পাহাৰৰ অঞ্চলত হোৱা এটা ডকাইতি ঘটনাটো এই ডকাইতৰ দলটোৰ লোক জড়িত থকাৰ কথা জানিবলৈ দিছে আৰক্ষীয়ে। বিগত বহুদিন ধৰি এই ডকাইতৰ দলটোৱে কলিয়াবৰৰ বিভিন্ন স্থানত ডকাইতি কাণ্ড সংঘটিত কৰিছিল। বাকী থকা আৰু 2জন ডকাইতৰ সন্ধানতো কলিয়াবৰৰ লগতে মিছা আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান। কলিয়াবৰৰ পৰা বিমান বৰুৱাৰ ৰিপৰ্ট, খবৰ লাইভ। বিজ্ঞান শাখাৰ এখন উচ্চ মান বিশিষ্ট কনিষ্ঠ মহাবিদ্যালয় আকাশ কনিষ্ঠ মহাবিদ্যালয় নগাঁও। আপোনাৰ সন্তানটিৰ উজ্জ্বল ভৱিষ্যতৰ বাবে আজি নাম ভৰ্তি কৰক আকাশ জুনিয়ৰ কলেজত। সুন্দৰ পৰিৱেশ, ছাত্ৰ ছাত্ৰীৰ বাবে লেবৰেটৰী ব্যৱস্থা, প্ৰয়োজন নাই কোনো ঘৰুৱা টিউচনৰ। আকাশ কনিষ্ঠ মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ বাবে আছে বিশেষ সুবিধা। উচ্চতৰ মাধ্যমিক শিক্ষাৰ লগতে 2 বছৰীয়াকৈ ৰাষ্ট্ৰীয় পৰ্যায়ৰ মেডিকেল আৰু ইঞ্জিনিয়াৰিঙৰ প্ৰৱেশিকা পৰীক্ষাৰ বিনামূলীয়া শিক্ষা প্ৰদান কৰা হয় আকাশ কনিষ্ঠ মহাবিদ্যালয়ত। আকাশ কনিষ্ঠ মহাবিদ্যালয়ত কেৱল 40 গৰাকী ছাত্ৰ ছাত্ৰীৰ বাবেহে আসন সংৰক্ষিত হৈ আছে। ইয়াৰে 5 গৰাকী দৰিদ্ৰ সীমাৰেখাৰ তলৰ ছাত্ৰ ছাত্ৰীক বিনামূলীয়া শিক্ষা প্ৰদান কৰা হয়। ইয়াৰে 8 গৰাকী ছাত্ৰ ছাত্ৰীক বিনামূলীয়া কিতাপ যোগান ধৰাৰ লগতে বিশেষ ৰেহাই সুবিধা কৰি দিয়াৰ ব্যৱস্থা। আকাশ কনিষ্ঠ মহাবিদ্যালয়ত গৱেষণাগাৰ আৰু ছাত্ৰ ছাত্ৰীৰ বাবে পৃথকে পৃথকে হোষ্টেলৰ সুবিধা। গতিকে পলম নকৰি আজিয়ে আপোনাৰ সন্তানটিৰ নামভৰ্তি কৰক আকাশ কনিষ্ঠ মহাবিদ্যালয়ত। আমাৰ যোগাযোগৰ নম্বৰ 9613749233 অথবা 7638059615।